Hallo, liebe Fibibol, ein Modus mit der ধুনীয়া বগা দাগ নথকা হাল মইনা নথকা ফেচ এখন পাবলৈ কাৰণ হৈছে যে সকলোৰে ইচ্ছা যায় নহয় জানো। চ' আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নেচাৰেল ৰিমেডি যিয়ে আপোনাৰ স্কিনৰ উজ্জ্বলতা বঢ়াব আৰু স্কিনত থকা সকলো সমস্যা পিম্পুল যেনে ক'লা দাগ সেইবিলাক আঁতৰ কৰি আপোনাৰ স্কিনখন ধুনীয়া উজ্জ্বল কৰি তুলিব। এইটো ৰিমেডি বহুত ইজি হয়, ইয়াৰ কাৰণে আপোনাক লাগিব দৈ আৰু মৌ, তাৰপাছত এচামুচ দৈ, মৌ আধা চামুচ দিব। ধুনীয়াকৈ মিক্স কৰি ল'ব। দৈত প্ৰটিন থাকে যিয়ে স্কিনৰ উজ্জ্বলতা বঢ়ায়। দৈত লেক্টিক এচিড থাকে যিয়ে ছালত পৰা বয়সৰ চাপ নোহোৱা কৰে। চাওক, ধুনীয়াকৈ মই মৌৰ লগত এইখিনি মিক্স কৰি লৈছোঁ। এতিয়া মই ব্ৰাছৰ সহায়ত তাক লগাম। আপোনালোকে হাতেৰে লগাব পাৰে। গলতো লগাব। এনেকৈ 15-20 মিনিটমান সময় ৰাখি দিম। পোন্ধৰ মিনিট হোৱাৰ পিছত মই ফেচখন ঠাণ্ডা পানীৰে ধুই দিলোঁ। চাওক এবাৰ এতিয়া কিমান ধুনীয়া হৈছে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰিব।